Welcome back to my check-in. Fast and ill, man. Welcome to the Azir Dinot. Azir, I'm our Christmas party. No, hi. New Year party, yes. So, Kole, Abnaluke, sound video to enjoy Koro. Azir, Kana Habo, party Habo, everything Habo. Hey, are a desire, Marazi Nashibo, a hack, but. Gigan Nashiba? Pahari Pakha. Amar Lora Hokol as is Apakoria say. Nefalezon. Mane Becom cleaner to Amar Kihagol, Bea Hoygol. Are we Fale Amar? Snowman. A Toma decoration, busy decoration corner, old man decorated as Amar wall to wall. Yather decoration could pack like a man will again. এতিয়া আমি প্ৰেক্টিচ বিলাক কৰিম আৰু তাৰ পিছত চাই থাকো গাইস লগ পাই আছো আৰু গাইস আমি এতিয়া প্ৰেক্টিচ কৰিম আজি প্ৰগ্ৰামৰ কাৰণে কিন্তু এটোৱে দুখৰ কথা আৰু আমাৰ ড্ৰামাৰ আজি নাই তেও এটা বেলেগ চাৰ্চত গেষ্ট স্পিকাৰ মাতিছে হয় যাব হলেও এতিয়া মানুহ আহিব ষ্টাৰ্ট হৈছে আৰু এই ঘাটা পাছত প্ৰগ্ৰাম আছে কিন্তু মানুহ আহি পোৱা নাই নাই আমিয়ে মানুহ আমিয়ে ৱৰশ্বিপ কৰিম আমিয়ে খাম চ' শিক্ষকো আহি পোৱা নাই বৰ্তমান কি হ'ব মই আছো মই নিমিকা ৱেইট এ মিনিট হু আৰ ইউ ডেভিড আছে অঁ পূৰ্ব আছে এটি মানে আচাৰ কৰিব জানিবা ভাই সমাজ কে বৰ ৰঙা বুৰা লাগতা হে ভাই দিল সে লাগতা হে ভাই আপ সমাজ হি সকতে হোগে আৰু আমাৰ চাৰ্ভিচ হল এইটো মুনি বাইদেউ তাত আছে সেইফালে এজন ব্লগিং কৰি আছে গীৰ্জাসকল এতিয়া খানা খাব যাওঁ আৰু গাইছে এনেকুৱা আহিলোঁ চাৰ্চত খানাটো খাম এতিয়া আৰু এইদিকে ভাত আহি গ'ল এফালে আমাৰ বাদ্য আছে তেওঁ নিমখ চাই আছে এইটো মাংসটো হয় মাংস নহয় এইটো দালি মাংস একবাৰ দেখাই দিয়ক নগা মানে এইটো নগাতকৈ হেভি হৈছে এয়া বনোৱা মানুহটো মেইন বনোৱা মানুহ এইটো এইটো মেইন বস্তু এইটোৱে মানে আজি পানী আৰু ইয়াত গেষ্টবিলাকৰ কাৰণে বনাইছোঁ আজি হয় না দিছা আজি দিছাই নানাছিলে কেলে নানাছিলা কেনচেল কৰি দিলে বোলে তাৰ নাচাটো আজি আমাৰ বাজি হয় এইটোৱে আচল বাজিটো আমাৰ ডাঙৰটো এইটো সৰু বাজিটো সেয়া
মোর একটাই ভুটি যা ডাঙর তো মানে আর একজন তো কয় এই ফলে সা কিবা একটা ক আমি ডিসিপ্লিন বোলা বস্তুটো জানিব লাগে মানে ঠিক আমি এইটো হাতটো যে এইখিনি এইটো দেখিছো নহয় এইটো যে ইয়াৰ ওপৰত ভাত যাব নালাগে এয়া আমাৰ মাহী লৈছে ভাত ভাতটো ললো এয়া পৰা আমি হিবি মানুহ না ভাতটো আমি হিবিকে লৈছো আৰু এতিয়া মানে মই মাংস ল'ব যাম মানে বেন বস্তুটো মাংস দিয়া ইয়াত ইমানেই আৰু আৰু এনেকৈ ভাত চাত খালো আৰু ভাগৰ লাগি গ'ল পুৰা শেষৰ মাংসটো পাইছোঁ মই লাষ্টৰটো মোৰ কাৰণে আছিলে মানে কি মজা লাগিলে খাই পেলাই মাংসটো গাইছ লাষ্টৰ হ'লেওতো না মাংসটো যে পালোঁ সেইটোৱে বহুত ডাঙৰ কথা এই মাংস যদি নোপোৱাহেঁতেন মই মোৰ নতুন বছৰ কেনেকৈ আৰম্ভ কৰিলোঁ হয় বাৰু হয়নে বাৰু খুচি মাংস পালেও নাপালেও আমি খুচি সদায় ঈশ্বৰক মহিমা দিব লাগে দিলোঁ হয় যেনিবা মহিমা মাংস নাপালেও আৰু হ'লে পোৱাৰ কাৰণে বেছিকৈ মহিমা দিছোঁ ঈশ্বৰৰ অ'কে বাই বাই গাইজ চি ইউ ইন দ্য নেক্সট ব্লগছ বাই গুড নাইট